ভোটাৰ আইডি এপ্লাই কৰিব লাগে তেতিয়াহ'লে নিজৰ নাম্বাৰটো ভোটাৰ মিত্ৰা হিচাপে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আৰু নিজৰ নামটো ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব তো তাৰে কাৰণে প্ৰথমতে ইয়াত আমি গুগলত লিখিব লাগিব NVSP তো NVSP লিখাৰ পিছত প্ৰথম লিংকটোত আমি যাব লাগিব প্ৰথম লিংকটোত যোৱাৰ পিছত লগইন আৰু ৰেজিষ্টাৰ ইয়াত আমি যাব লাগিব ইয়াত আহাৰ পিছত আমি ইয়াত দিব লাগিব ডোন্ট হেভ একাউণ্ট ৰেজিষ্টাৰ এজ এ নিউ ইউজাৰ তাত টেপ কৰিব লাগিব ইয়াত টেপ কৰাৰ পিছত ইয়াত মোবাইল নম্বৰটো টাইপ কৰিব লাগিব যিটো মোবাইল নম্বৰেৰে আমি নিজকে ভোটাৰ মিত্ৰা হিচাপে ৰেজিষ্টাৰ কৰিব বিচাৰোঁ মোবাইল নম্বৰটো দিয়াৰ পিছত ইয়াত আমি OTP কাৰণে ক্যাপচাটো ফিল কৰিব লাগিব তো OTP সাকসেসফুলি সেন্ড হোৱাৰ পাছত আমি OTP টো চাই ইয়াত এন্টাৰ কৰিব লাগিব তাৰ পিছত আমি ভেৰিফাইড টেপ কৰিব লাগিব তো ভেৰিফাইড টেপ কৰাৰ পাছত মোবাইল নম্বৰটো ভেৰিফাই হৈ যাব তো মোবাইল নম্বৰটো ভেৰিফাই হোৱাৰ পাছত ইয়াত খুদিব যে এপিক নাম্বাৰ আছে নে নাই যদি এপিক নাম্বাৰ নাই তেতিয়াহলে আই ডোন্ট হেভ এপিক নাম্বাৰ ইয়াত আমি সিলেক্ট কৰিব লাগিব সিলেক্ট কৰাৰ পাছত ইয়াত ফাৰ্স্ট নেম লিখিব লাগিব তাৰ পাছত লাষ্ট নেম লিখিব লাগিব তাৰ পাছত ইমেইল আইডি দিব লাগিব তাৰ পাছত পাসওয়াৰ্ডটো দিব লাগিব আৰু কনফাৰ্ম পাসওয়াৰ্ডত সেম পাসওয়াৰ্ডটো আমি টাইপ কৰিব লাগিব তাৰ পাছত ৰেজিষ্টাৰত টেপ কৰিব লাগিব তো ৰেজিষ্টাৰত টেপ কৰাৰ পাছত আমাৰ নেক্সট আহিব যে ইউ আৰ ৰেজিষ্টাৰ্ড সাকসেসফুলি মানে আমি ভোটাৰ মিত্ৰা হিচাপে আমাৰ নিজৰ নামটো তাত ৰেজিষ্টাৰ কৰি ললো তো নেক্সট আমি যদি ভোটাৰ মিত্ৰা হিচাপে ৰেজিষ্ট্ৰেচন কৰি লওঁ তাৰ পাছতহে আমি ভোটাৰ আইডি কাৰণে এপ্লাই কৰিব পাৰোঁ